প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে চিলি চিকেনৰ ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও একেবাৰে ৰেষ্টুৰেণ্টৰ দৰেই হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ৰেচিপিটোৰ বাবে মই ইয়াত 300 গ্ৰাম বনলেছ চিকেন লৈছোঁ আৰু চিকেনৰ পিচকেইটা এনেদৰে এটা জোখত কাটি লৈছোঁ। বৰ বেছি ডাঙৰ কৰা নাই, একেবাৰে সৰু কৰা নাই। এতিয়া আমি চিকেনখিনি মেৰিনেট কৰিব লাগিব। এইখিনি মই ভালদৰে আগতীয়াকৈ ধুই ৰাখিছিলোঁ। এতিয়া মই ইয়াতে যোগ কৰিছোঁ এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, সোৱাদমতে নিমখ, খুন্দি লোৱা আদা নহৰু দিছোঁ ডাঙৰ চামুচেৰে এচামুচ, লগতে দিছোঁ এচামুচ চয়া চচ আৰু দিছোঁ এচামুচ হোৱাইট ভিনেগাৰ। চয়া চচ দিয়া চামুচখনেৰে দিছোঁ বাবে ভিনেগাৰখিনি অকণমান ক'লা যেন লাগিছে। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিলাই লৈছোঁ। এতিয়া ইয়াতে যোগ কৰিছোঁ ডাঙৰ চামুচেৰে 2 চামুচ কৰ্ণফ্ল'ৰ, ডাঙৰ চামুচেৰে 3 চামুচ ময়দা, এতিয়া গোটেইখিনি হাতেৰে ভালকৈ সানি ল'ব আৰু ইয়াতে মই এটা কণী যোগ কৰি দিছোঁ। তেতিয়া ভালকৈ সান খাব আৰু লগতে চিকেনখিনি বহুত ক্ৰিস্পিও হয়। আপোনালোকে যদি কণী দিব নিবিচাৰে তেতিয়াহ'লে ইয়াৰ ঠাইত 1-2 চামুচমান পানী যোগ কৰি মিশ্ৰণখিনি খুব ধুনীয়াকৈ সানি ল'ব, যাতে চিকেনখিনিৰ গাত ভালদৰে লাগি ধৰে মছলাখিনি। এয়া দেখিছে মোৰ ভালকৈ সানি লোৱা হৈ গ'ল। এতিয়া এইখিনি প্ৰায় আধা ঘণ্টা বা 1 ঘণ্টামানৰ কাৰণে এনেদৰে থৈ দিম। এইখিনি সময়তে বাকী থকা কামখিনি কৰি ল'ব আৰু এতিয়া আমি চাই লওঁ আহক এই ৰেচিপিটোৰ বাবেনো আমাক আৰু কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব। এয়া দেখিছে মই আগতীয়াকৈ কাটি ৰাখিছিলোঁ 2টা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে কাটি লৈছোঁ। ডাঙৰ ডাঙৰ টুকুৰা কৰি ল'ব, তাৰপিছতে এইদৰে পাহিবোৰ এৰুৱাই দিব বা বেছি ডাঙৰ পিচ হৈ থাকিলে মাজেৰে কাটিও দিব পাৰে। ইয়াত মই 2টা কেপচিকাম এনেদৰে অলপ সৰু টুকুৰাত কাটি ল'লোঁ আৰু 6-7 ফুটামান নহৰু মিহিকৈ কুটি লৈছোঁ, অকণমান আদা মিহিকৈ কুটি লৈছোঁ আৰু এটা জলকীয়া সৰুকৈ কাটি ল'লোঁ। আপোনালোকে জলকীয়াৰ পৰিমাণটো নিজৰ হিচাপত দি ল'ব। চিকেনখিনি মই প্ৰায় 1 ঘণ্টামানেই মেৰিনেট কৰি থ'লোঁ আৰু এতিয়া ফ্ৰাই কৰি ল'বলৈ লৈছোঁ। এয়া কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দিলোঁ। তেলখিনি গৰম হ'ল। এতিয়া আমি ইয়াতে মেৰিনেট কৰি ৰখা চিকেনখিনি এইদৰে এপিচ এপিচ কৰি দি দিম। পকৰি যিদৰে আমি ফ্ৰাই কৰোঁ ঠিক তেনেদৰে এতিয়া আমি চিকেনখিনি ফ্ৰাই কৰি ল'ম। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ। দিয়ে লগালগ লৰাই নিদিব, অকণমান সময় এটা ছাইড হ'বলৈ দিব, তাৰপিছত লৰাই দিব আৰু মাজে মাজে লৰাই এনেদৰে অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ব। এয়া মাংসখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। দেখিছে খুব ধুনীয়া কালাৰ এটা আহিছে আৰু ভালদৰে সিজিলে প্ৰায় 10-12 মিনিটমান সময়তে হৈয়ে যায়। বৰ বেছি সময় নালাগে যিহেতু আমি চিকেনখিনি বহুত বেছি ডাঙৰকৈও ৰখা নাই। আৰু এতিয়া তেলৰ পৰা কাঢ়ি লৈছোঁ। ঠিক তেনেদৰে বাকী থকা চিকেনখিনিও একে পদ্ধতিৰে এতিয়া মই ফ্ৰাই কৰি ল'ম। ৰেচিপিটোৰ বাবে প্ৰয়োজন হোৱা চচখিনি মই এটা বাতিলৈ উলিয়াই লৈছোঁ, তেতিয়া পিছত দিবলৈ সুবিধা হয়। এয়া এবাতি ঠাণ্ডা পানী লৈছোঁ, গৰম পানী নহয়। আৰু পানীখিনিত প্ৰথমে মই ইয়াত ডাঙৰ চামুচেৰে 2 চামুচ কৰ্ণফ্ল'ৰ দিছোঁ আৰু ভালদৰে মিক্স কৰি ল'ব। কৰ্ণফ্ল'ৰখিনি সদায় নৰ্মেল ৱাটাৰতে আপোনালোকে মিক্স কৰিব, নহ'লে গোটা গোটা বান্ধি যায়। আৰু তাতে এতিয়া ডাঙৰ চামুচৰ জোখেৰে 2 চামুচ ডাৰ্ক চয়া চচ দিলোঁ আৰু দিছোঁ টমেটো কেটচাপ 2 চামুচ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াত আপোনালোকে ৰেড চিলি চচো ব্যৱহাৰ কৰিব পাৰে। চিকেন ফ্ৰাই কৰা যিহেতু তেল বহুত আছিলে, তেলখিনি অলপ কমাই ল'লোঁ। এতিয়া আমি ৰেচিপিটোলৈ আগবাঢ়িছোঁ। এতিয়া আৰু বেছি সময় নালাগে। তেল দেখিছে অকণমান লৈছিলোঁ আৰু এতিয়া গৰম হোৱাৰ পিছত ইয়াতে যিখিনি আমি মিহিকৈ কুটি লৈছিলোঁ আদা, নহৰু আৰু জলকীয়া সেয়া দি দিলোঁ। এইখিনি কেইছেকেণ্ডমান ভাজি লোৱাৰ পিছতে ইয়াত কাটি থোৱা কেপচিকাম আৰু পিঁয়াজখিনি দি দিলোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি ৰাখিছোঁ। হাই ফ্লেমতে এইখিনিও 1 মিনিটমানৰ কাৰণে আমি ভাজি ল'ম। এতিয়া আৰু বেছি সময় নালাগে, খুব সোনকালেই হৈ যায়। কেপচিকাম আৰু পিঁয়াজখিনি এনেদৰে কেঁচা কেঁচা হৈ থাকিবলৈ দিব, বৰ বেছি ভাজি নাথাকিব। এইখিনি মোৰ ভজা হৈ গ'ল। এতিয়া ইয়াতে যিখিনি আমি চচ ৰেডি কৰি ৰাখিছিলোঁ সেই চচখিনি ইয়াতে দি দিম আৰু দিয়াৰ আগত এনেদৰে এবাৰ লৰাই ল'ব, যিহেতু কৰ্ণফ্ল'ৰখিনি তলত পৰি থাকে।
আৰু গোটেইখিনি ভালদৰে এবাৰ লৰাই ল'ম প্ৰয়োজন হ'লে অকণমান পানীও দিব পাৰে যদি আপোনালোকে অলপ বেছিকৈ গ্ৰেভি বিচাৰে মই বৰ বেছি গ্ৰেভি কৰা নাই অলপ শুকানকৈ কৰিছোঁ সেইবাবে আৰু ইয়াত পানী যোগ কৰা নাই এতিয়া এটা উতল অহাৰ পিছতে ইয়াত ফ্ৰাই কৰি থোৱা চিকেনখিনি দি দিলোঁ আৰু এবাৰ লৰাই দিছোঁ গেছৰ ফ্লেম হাই কৰিয়ে ৰাখিছোঁ এনেদৰে এতিয়া 1-2 মিনিটমানৰ কাৰণে উতলাই ল'লে আমাৰ ৰেচিপিটো ৰেডি হৈ যাব খাবৰ কাৰণে বৰ বেছি সময় নালাগে মন কৰিলেই মাত্ৰ আমি চচখিনি যদি ঘৰত এভেইলেবল থাকে আৰু লগতে চিকেনখিনি ফ্ৰাই কৰোঁতেহে অকণমান সময় লাগে সেইখিনি কাম আগতীয়াকৈ কৰি ল'লে খুব পটাপট হৈ যায় পিছৰখিনি মন কৰিলে মই ইয়াতে অকণমান নিমখো যোগ কৰি দিছোঁ আপোনালোকে নিমখ দিওঁতে সাৱধানে দিব যিহেতু আমি চিকেনখিনি ফ্ৰাই কৰোঁতেও নিমখ দিয়া আছে লগতে চাইনিজ চচবিলাকতো নিমখ থাকে সেইবাবে নিমখ একেবাৰে পিছত কম পৰিমাণেহে যোগ কৰিব এইখিনি ভালদৰে দেখিছে উতলিলে এতিয়া মই নমাই ৰাখিম নমোৱাৰ আগত যদি পিঁয়াজ পাত থাকে সেয়া আপোনালোকে যোগ কৰিব পাৰে নাইবা অকণমান জালুকৰ গুড়িও ইয়াতে দি দিব পাৰে মই জালুকৰ গুড়ি আজি দিয়া নাই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু চিলি চিকেনখিনি বাতি এটালৈ উলিয়াই লৈছোঁ আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে দেখিলেই চিলি চিকেন ঘৰত বনাবলৈ একেবাৰে সহজ সদায় আমি বাহিৰত খাই থকাতকৈ কেতিয়াবা এনেদৰে ঘৰতো ট্ৰাই কৰিব পাৰোঁ যদি ৰেচিপিটো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ